এইটো সদ্যহতে বাহিৰতহে পোৱা যায়, বাংলাদেশত পোৱা যায় বা থাইলেণ্ড যেনেকৈ থাইলেণ্ড আদিত পোৱা যায়। ইয়াত মই এতিয়া 16টা পুলি লগাইছোঁ, 16টা পুলি লগাওঁ। এইবিলাক কিন্তু হেৰিটো ডাঙৰো হয়, আমাৰ ফ্ৰুইটটো ডাঙৰো হয়, আৰু ভিতৰ ছিটটো সৰু হয়। নমস্কাৰ দৰ্শক, মই পংকজ খনগৰ, আপোনালোকে চাই আছে কৃষি জগতখন। কৃষক ধনীৰাম চেতিয়াই তেওঁ বাৰীত কেইটামান নতুন প্ৰজাতিৰ নতুন ফল লগাইছে। এই ফলটোৰ নাম হৈছে লংগান ফ্ৰুট। আৰু এইটোৰ বিষয়ে আমি দাদাৰ পৰা তেওঁ জানিবলৈ চেষ্টা কৰিম, এই ফুলটো কিমান দিনত ফল লাগে বা কেনেকৈ ৰোপণ কৰা হয় আৰু এই ফুলৰ এই ফলৰ পুলিটো ক'ত পায় আদি কথাবোৰ আমি কৃষক ধনীৰাম চেতিয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, আপুনি যিটো পুলি ৰুইছে এইটো কিমান দিনৰ মূৰত ফল লাগিব? এইটো কিছুমান ফুলিয়ে আহিছিলে, কিন্তু অহা বছৰটো লাগিব বুলি ভাবিছোঁ, কিন্তু নালাগিলে ভালেই হ'ব। যদি লাগেও নহয় মই ভাঙি দিম, যিহেতু গছৰ গঠনটো ভাল কৰি ল'ব লাগিব প্ৰথমতে, তেতিয়াহে ইয়াত উৎপাদন হ'বলৈ দিয়ে। আপুনি এই ফুলটো লংগান ফুলটোৰ বিষয়ে আপুনি কেনেকৈ গম পালে বা পুলিটোৰ পৰা সংগ্ৰহ কৰিছে বিষয়ে অকণ কৈ দিব? এইটো মই চানফ্লাৱাৰ নাৰ্চাৰীৰ পৰা লৈছোঁ আৰু এইটো সদ্যহতে বাহিৰতহে পোৱা যায়, বাংলাদেশত পোৱা যায় বা থাইলেণ্ড যেনেকৈ থাইলেণ্ড আদিত পোৱা যায়, কিন্তু আমাৰ থলুৱাভাৱেই উপলব্ধ। অৱশ্যে থলুৱাভাৱে যিবিলাক উপলব্ধ হয় সেইখিনি সময়তে তেতিয়া ফুল ফল নলগা হৈ গৈছে বা লাগিলেও বিভিন্ন বেমাৰ আজাৰ কাৰণে নৰখে আৰু ইমান এটা ভাল গুণাগুণো নহয়, কিন্তু এনেই বেয়া নহয়, খুবেই মিঠা হয়, তাৰ ভিতৰ ছিটটো অকণমান ডাঙৰ হয়। এইবিলাক কিন্তু হেৰিটো ডাঙৰো হয়, আমাৰ ফ্ৰুইটটো ডাঙৰো হয়, আৰু ভিতৰ ছিটটো সৰু হয়। আপুনি কি এটা পুলিৰ দাম কিমান এইটো কৰিলো? এইবোৰ প্ৰায় 300মান লৈছিলে নেকি এটা পুলি? 300? আপুনি কিমানটা পুলি লগাইছিলে বোলে? ইয়াত মই এতিয়া 16টা পুলি লগাইছিলোঁ। 16টা পুলি লগাওঁ, আমি লংগান ফুট খাবলৈ পাম আৰু। নিশ্চয় নিশ্চয় নিশ্চয়। হয়, আৰু এবাৰ যিহেতু মই নতুনকৈ প্ৰায় 16টামান প্ৰজাতি, আমৰ প্ৰজাতি ৰোপণ কৰিছোঁ বুলি কৈছোঁ যে, সেইবিলাকে লগাইছোঁ, সেইটো পৰৱৰ্তী সময়ত নিশ্চয় ভাল ফলাফল পাম বুলি আশাবাদী।